নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্ণাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজি এটি খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ কাইণ্ডলি ভিডিঅ'টি শেহলৈকে চাব চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এইটো ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব আগন্তুক গুণোৎসৱ দুহেজাৰ পঁচিছ চনৰ জানুৱাৰী মাহৰ পৰা ফেব্ৰুৱাৰী মাহলৈ তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু তাৰ কাৰণে আমি নিশ্চয় যি প্ৰস্তুতি আৰম্ভ কৰিছোঁ হওক আজিৰ ভিডিঅ'টিত মই আপোনালোকক গুণোৎসৱ দুহেজাৰ পঁচিছৰ প্ৰয়োজনীয় কিছু মূল বৈশিষ্ট্য অৰ্থাৎ কি ফিচাৰ্ছ আৰু কিছু নতুন বৈশিষ্ট্য অৰ্থাৎ দুহেজাৰ পঁচিছ চনত নতুনকৈ যোগ দিয়া কিছু বৈশিষ্ট্য অৰ্থাৎ নিউ ফিচাৰ্ছৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টি শেষলৈকে চাব চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি মোক আৰু এনেধৰণৰ বিদু আনিবৰ কাৰণে উৎসাহিত কৰিব আমি সকলোৱে গম পাইছোঁৱেই যে অসমৰ পঁয়ত্ৰিছখন জিলাৰ ছচল্লিছ হাজাৰতকৈ অধিক বিদ্যালয়ক কভাৰ কৰি পেলাই গুণোৎসৱ দুহেজাৰ পঁচিছ জানুৱাৰী ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলৈ গৈ আছে ইয়াৰ কিছু মূল বৈশিষ্ট্যৰ ভিতৰত ইম্পৰ্টেণ্ট বৈশিষ্ট্যকেইটা হ'ল যে দহ শতাংশ ৱেটেজ অৱ মাৰ্কছ কনচিডাৰ্ড কৰা হ'ব এনুৱেল এক্সামৰ পৰা অৰ্থাৎ বছৰেকীয়া পৰীক্ষাৰ যি নম্বৰ তাৰ পৰা দহ শতাংশ নম্বৰ গুণোৎসৱত কনচিডাৰ কৰা হ'ব অৰ্থাৎ গুণোৎসৱত গ্ৰহণ কৰা হ'ব দহ শতাংশ নব্বৈ আহি নম্বৰ আহিব বছৰেকীয়া পৰীক্ষাৰ পৰা এনুৱেল এক্সামৰ পৰা বাকী নব্বৈ শতাংশ নম্বৰ থাকিব গুণোৎসৱৰ পৰা আৰু ইয়াৰ লগতে আৰু এটা কি ফিচাৰ্চত আছে যে গুণোৎসৱৰ শ্বিডিউল এতিয়াৰ পৰা একাডেমিক কেলাৰত কেলেণ্ডাৰত ইনক'পৰেট কৰি থোৱা থাকে অৰ্থাৎ গুণ উৎসৱৰ চিডিলি আমাৰ একাডেমিক যি কেলেণ্ডাৰ আছে সেই কেলেণ্ডাৰত উল্লেখ থাকে তৃতীয়টোত আছে যে এবচেণ্টি ষ্টুডেণ্টছ টু বি কনচিডাৰ্ড ইন স্কুল গ্ৰেডিং স্কুলৰ যি গ্ৰেডিং হ'ব তাত যিসকল ছাত্ৰ ছাত্ৰী গুণ উৎসৱৰ বহিমূল্যায়নৰ দিনাখন অনুপস্থিত থাকিব তেওঁলোককো গণ্য কৰা যাব অৰ্থাৎ তেওঁলোককো জিৰ' মাৰ্কছ ধৰি পেলাই ৰিজাল্ট শ্বিটটো বনোৱা হ'ব অৰ্থাৎ আপোনাৰ এশ ল'ৰা ছোৱালীৰ ভিতৰত যদি আপোনাৰ আশীজন ল'ৰা ছোৱালী উপস্থিত থাকে তেন্তে বিছজন ল'ৰা ছোৱালী অনুপস্থিতক বাদ নিদিয়ে তেওঁলোকক শূন্য পাইছে বুলি গণ্য কৰি ৰিজাল্ট শ্বিটটি বনোৱা হ'ব চাৰি নম্বৰ কি ফিচাৰ্চত আছে অন দ্য ডে' অফ এক্সটাৰ্নেল ইভালুয়েশ্যনছ টিচাৰ্ছ টু বি ইণ্টাৰচেঞ্জ উইড ইন দ্য ক্লাষ্টাৰ অৰ্থাৎ যোনখন বিদ্যালয়ত এক্সটাৰ্নেল ইভালুয়েশ্যন হ'ব সেইখন বিদ্যালয়ৰ শিক্ষকসকল সেইদিনাখন সেইখন বিদ্যালয়ত নাথাকিব তাৰ সলনি ক্লাষ্টাৰটোৰ ভিতৰে বেলেগ এখন বিদ্যালয়ৰ পৰা শিক্ষক আহিব অকল হেড টিচাৰজন আৰু নডেল টিচাৰজনহে বিদ্যালয়ত নিজৰ বিদ্যালয়ত থাকিব বাকী শিক্ষকসকলৰ ইণ্টাৰচেঞ্জ হ'ব উইডিন দ্য ক্লাষ্টাৰ আৰু এইবাৰৰ যি দুহেজাৰ পঁচিছ চনৰ গুণোৎসৱৰ এডিশ্যন হ'বলৈ গৈ আছে দুহেজাৰ পঁচিছ চনত কিছুমান নিউ ফিচাৰ্ছ ইনট্ৰডিউচ কৰা হৈছে সেই নিউ ফিচাৰ্ছখিনিৰ ভিতৰত মোৰ তিনিটা মূল ফিচাৰ্ছ হ'ল যে এটা গুণোৎসৱ মোবাইল এপ তৈয়াৰ কৰা হৈছে ইন এডিশ্যন টু দ্য গুণোৎসৱ ৱেব প'ৰ্টেল গুণোৎসৱ ৱেব পৰ্টেল এটা যোৱা বছৰো আছিলে সেইটোৰ লগত আৰু এটা গুণোৎসৱ মোবাইল এপ প্ৰস্তুত কৰি তোলা হৈছে দ্য এপ কেন বি ইউজ ফৰ দ্য ছাবমিশ্যন অফ স্কুলছ ইভালুয়েচন পাৰ্ক এণ্ড অবজাৰ্ভেশ্যন ৰিপৰ্ট অফ এক্সটাৰনেল ইভালুৱেটৰছ আৰু এই এপটোক স্কুল ইভালুচন পাৰ্ট ছাবমিট কৰিবৰ কাৰণে আৰু এক্সটাৰ্নেলৰ ইভা অবজাৰভেশ্যন ৰিপ'ৰ্ট চাবমিট কৰিবৰ কাৰণে ব্যৱহাৰ কৰা যাব আৰু এই গুণোৎসৱ মোবাইল এপ আৰু গুণোৎসৱ ৱেব প'ৰ্টেল দুইটাই আমি আমাৰ যি গুগল প্লে' ষ্ট'ৰ আছে তাত উপলব্ধ হ'বগৈ দুই নম্বৰতে আছে যে ইভালুয়েশ্যন অফ ইউনিফৰ্ম হেজ বিন ইনক্লুডেড এজ এ চেপাৰেট ইভালুচন এৰিয়া এজ পাৰ দ্যা ডাইৰেক্টিভ অব দ্য চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰীয়ে যিদৰে ডাইৰেকশ্যন দিছিলে যে ইউনিফৰ্মটো এক্সটাৰ্ণেল ইভালুৱেটৰে ইভালুৱেট কৰিব লাগে গুণোৎসৱত সেইটো মতে এইবাৰ ইউনিফৰ্মৰ ইভালুৱেচনটো ইনক্লুড কৰা হৈছে অন্তৰ্ভুক্ত কৰা হৈছে দ্য এক্সটাৰ্নেল ইভালুয়েটৰ উইল ইভালুয়েট ডিফাৰেণ্ট ইণ্ডিকেটৰছ ডেছক্ৰিপ্টৰচ অফ ইউনিফৰ্ম এণ্ড ছাবমিথ দ্য অবজাৰভেশ্যন থ্ৰু দ্য পৰ্টেল অ'ৰ এপ আৰু এক্সটাৰ্ণেল ইভালুৱেটৰজনে এই যিকেইটা তাত ইণ্ডিকেটৰ বা ডেছক্ৰিপ্টৰ থাকিব ইউনিফৰ্ম ৰিলেটেড সেইকেইটা ইভালুৱেট কৰিব সেইকেইটা মূল্যায়ন কৰিব আৰু তেখেতৰ পৰ্যবেক্ষণৰ যি ৰিপৰ্ট সেইটো তেখেতে প'ৰ্টেল বা এপৰ যোগেদি ছাবমিট কৰিব তাৰপিছৰ আৰু এটা গুৰুত্বপূৰ্ণ পইণ্ট দিছে যে গুণোৎসৱ দুহেজাৰ চৌব্বিছত এক্সটাৰ্নেল ইভালুৱেটৰজনে যি অবজাৰ্ভেশ্যন ৰিপ'ৰ্ট ছাবমিট কৰিছিলে সেইটো গুণোৎসৱ প'ৰ্টেল দুহেজাৰ পঁচিছত ডিছপ্লে' হ'ব অৰ্থাৎ তাত দেখা পোৱা যাব দুহেজাৰ পঁচিছৰ গুণোৎসৱ পৰ্টেলত দেখা পোৱা যাব আৰু দুহেজাৰ পঁচিছৰ যোনজন এক্সটাৰ্নেল ইভালুৱেটৰ থাকিব বিদ্যালয়খনৰ তেখেতে একজামিনাইন কৰিব পৰীক্ষা নিৰীক্ষা চলাব যে একশ্যন কিবা লোৱা হৈছে নেকি প্ৰিভিয়াছ অবজাৰ্ভেশ্যন ৰিপৰ্টৰ ওপৰত অৰ্থাৎ আগৰবাৰ যি এক্সটাৰ্নেল ইভালুৱেটাৰ অবজাৰভেশ্যন ৰিপৰ্ট দিছে সেই অবজাৰভেশ্যন ৰিপৰ্টৰ ওপৰত কিবা একশ্যন বিদ্যালয়খনে লৈছে নে নাই লোৱা সেই সম্পৰ্কে তেখেতে পৰীক্ষা নিৰীক্ষা চলাব আৰু এণ্ড ভিউজ কমেণ্টছ উইল বি আপ্লোডেড ইন দ্য নিউ অবজাৰ্ভেশ্যন ফৰ্মেট আৰু এই দুহেজাৰ চৌব্বিছৰ অবজাৰ্ভেশ্যন ৰিপৰ্টৰ ওপৰত বিদ্যালয়খনে কেনেধৰণৰ ব্যৱস্থা লৈছে বা নাই লোৱা সেই সম্পৰ্কে দুহেজাৰ পঁচিছৰ এক্সটাৰ্ণেল লিভালেটাৰজনে নিজৰ মন্তব্য দাঙি ধৰিব মন্তব্য আপলোড কৰিব তেওঁৰ যোনটো নতুন অবজাৰভেশ্যন ৰিপৰ্ট দুহেজাৰ পঁচিছত ছাবমিট কৰিব তাত দুহেজাৰ চৌব্বিছৰ অবজাৰ্ভেশ্যনৰ ওপৰত মন্তব্য তেখেতে দিব লাগিব গতিকে এই তিনিটা যি নিউ ফিচাৰ্ছ এড হৈছে তাৰ মূল নিউ ফিচাৰ্ছ আৰু তাৰ আগতে চাৰিটা কি ফিচাৰ্চৰ বিষয়ে আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ তাৰ বাদেও বহু ফিচাৰ্ছ আছে সেইখিনিৰ বিষয়ে আপোনালোকে যেতিয়া গাইডলাইনছখন গাইডবুকখন ওলাই আহিব আপোনালোকক নিশ্চয় ক্লাষ্টাৰ লেভেলত তাৰ প্ৰশিক্ষণ হ'ব নডাল টিচাৰৰো প্ৰশিক্ষণ হ'ব তাত আপোনালোকে বসলাই গম পাব কিন্তু মূল মূল বৈশিষ্ট্যখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাব চেষ্টা কৰিছোঁ ধন্যবাদ